নমস্কার, মুন শইকীয়া ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আছোঁ গোলাঘাট ডিষ্ট্ৰিক্টৰ ৰিফাইনেৰী টাউনশ্বিপৰ ভিতৰত। টাউনশ্বিপখন কেনেকুৱা, কি কথা আপোনালোকক দেখুৱাই আছোঁ। ইমান চাফা, কেনেকুৱা ধুনীয়া ৰাস্তাৰ কাষে কাষে, ৰাস্তাত এটা বনপাতো থাকিব নিদিয়ে, বহুত ধুনীয়াকৈ ৰাখে, চাফাকৈ ৰাখে। আমি আছোঁ ৰিভাৰ ভিউ গেষ্ট হাউচত। আমি গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ কেনেকুৱা ধুনীয়া টাউনশ্বিপখন। এয়া ৰাস্তাৰ কাষে কাষে বৰ ধুনীয়াকৈ ফুল চুল ৰুই থৈছে। Yes. এয়া আপোনালোককো অলপমান দেখাই দিওঁ। বৰ ধুনীয়া চাফাকৈ ৰাখিছে জেগাবিলাকে, এয়া ফুল চুল বৰ ধুনীয়াকৈ লগাইছে। ববিয়ে জোলনা খেলি আছে। এয়া চাফা একদম ৰাস্তা, ধুনীয়া দুয়োকাষে ফুল লগাইছে, ধুনীয়া। এইটো কি ফুল জানেনে বাৰু? এইটো টেঙেচি ফুল, টেঙেচি টেঙা, আমি যিটো টেঙেচি টেঙা বুলি কওঁ, এইটো টেঙেচি টেঙা ফুল হয়। ইমান ধুনীয়া লাগিছে এইকেইটা, টেঙেচি টেঙাৰ ফুল। ৱাও, বাঘলে ভয়। টাউনশ্বিপখন মানে অলপ ঘূৰিবলৈ আহিলোঁ, আহি আহি আমি পেণ্ডেল পাই গ'লোঁ। আটাইতকৈ ভাল লগা কথা এটা হ'ল, আমি এবাৰ অলপ বেলেগ ধৰণৰ পেণ্ডেলত নাটক কৰি আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। টিঙৰ পেণ্ডেল, এনেই আমাৰ তম্বু থাকে থিয়েটাৰ কৰিবলৈ, ইয়াত আমি টিঙৰ পেণ্ডেলত কৰিছোঁ। সেই যে দেখিছে নীলা নীলা টিংবিলাক, সেইটোৱে আমাৰ হ'ল পেণ্ডেল। এওঁলোকে আচলতে তেওঁলোকে নাটক চাটক কৰিবলৈ এটা ৰংগমঞ্চ নিচিনাকৈ বনাই লৈছিল টিঙেৰে ধুনীয়াকৈ। তাৰপিছতে আমাৰ তম্বু টানিবলৈ নিদিলে আৰু, তেওঁলোকৰ হেৰিয়াতে আমি কৰিছোঁ। আমাৰ তম্বু টনা নাই আৰু আমি কেনেকুৱা মঞ্চত নাটক কৰিছোঁ চাওঁগৈ বলক, নতুন অভিজ্ঞতা, ভালো লাগিছে। এইয়া আমাৰ পেণ্ডেল, টিঙৰ পেণ্ডেল, টিঙৰ পেণ্ডেল, টিঙৰ পেণ্ডেল। তেওঁলোকে চকুবিলাকক চব কভাৰ লগাই দিছে ধুনীয়াকৈ, এনেধৰণে সজোৱা হৈছে, এটা নতুন অভিজ্ঞতা, নতুন অভিজ্ঞতা আৰু ভাল লগা অভিজ্ঞতা। টাইলছ লগোৱা মঞ্চত আমি নাটক কৰি আছোঁ, এনেকৈ টাইলছ লগোৱা মঞ্চত, কাঠৰ মঞ্চত নহয়, এনেকৈ টাইলছ লগোৱা মঞ্চত নাটক কৰি আছোঁ। আবাহনৰ মঞ্চত, টাইলছ লগোৱা মঞ্চত নাটক কৰিছোঁ। সেয়া মন্টুহঁতে কাম কৰি আছে, ৰাতিৰ কাৰণে ৰেডি কৰি আছে। এয়া নতুন অভিজ্ঞতা টাউনশ্বিপৰ ভিতৰত। আচলতে এন আৰ এল গোলাঘাট ডিষ্ট্ৰিক্ট হয়। ৰাউণ্ডটো কি বুলি কয় বা, এইখিনি জেগা কুল ৰাউণ্ড এটা আছে দেখোন, এই গাড়ীবিলাক ইয়াতে হেৰি কৰে আৰু চাৰিওফালে যোৱাৰ কাৰণে। এইফালে বোধহয় বেছি দূৰ নহয় বাহিৰলৈ, হয় নাই? এইখিনি এটা গাড়ীবিলাক হেৰি কৰিবৰ কাৰণে এটা ৰাউণ্ড আছে, বৰ ধুনীয়াকৈ ফুল হেৰি কৰি থৈছে। হা, ইমান ধুনীয়া ফুল ন ফুলবিলাক,
কপৌ ফুল লগাইছে রাস্তাত, বড় ধুনিয়া। এইবোৰ কপৌ ফুলৰ গছ লগাইছে। আজি আমাৰ লগত নবৌ আহিছে, নব ফটো মৰাত ব্যস্ত। বৰ ধুনীয়া লাগিছে ৰাস্তাটো। এইবিলাক চাহপাতৰ গছো আছে কাষে কাষে। ইমান ধুনীয়া জেগাখিনি। কেমেৰাটো বৰ ভাল কেমেৰা। পৰিলে পৰিলে এইফালৰ পৰা অকণমান নদীখন দেখা পায়। এই নদী বৰ ধুনীয়া। ক'ত যাওঁ বনে? ইকৰা, এডাল ইকৰা বুলি কয়। অলপ ফুৰিলোঁ টাউনশ্বিপত, আহি পেলাই আমি পাই গ'লোহি ৰিভাৰ ভিউ গেষ্ট হাউচত। মই যিহেতু গছ গছনি, চৰাই চিৰিকটি, এনেকৈ প্ৰাকৃতিক সৌন্দৰ্য বহুত ভাল পাওঁ, সেইকাৰণে আপোনালোককো অলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। কেনেকুৱা পালে মোক কমেণ্টত জনাই দিব টাউনশ্বিপৰ পৰিৱেশটো।